পাঞ্জলি ব্লগলৈ স্বাগতম জনাইছোঁ। আজি আৰু আপোনালোকৰ মাজলৈ এটা ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো প্ৰথমৰ পৰা শেষলৈ চাবলৈ অনুৰোধ জনালোঁ। আজিৰ ভিডিঅ'টো আৰম্ভ কৰিলোঁ এনেকুৱাকৈ পানীৰ মাজৰ পৰা, পথাৰৰ পানীৰ মাজৰ পৰা। ইয়াত আমাৰ এনেকুৱাকৈ জাল পাতি থৈছে মাছ লাগিবৰ বাবে, আৰু এইডাল হৈছে আমাৰ কৰে গছ, বহুত ডাঙৰ কৰে গছ হয়, চাওকচোন। আজি মই বনাম এয়া আপেলৰ জুচ। তাৰ বাবে মই দুটা আপেল লৈছোঁ। এই দুটা মই এতিয়া কাটি ল'ম ভালদৰে। আপেলেই কটা হৈ গ'ল মোৰ। এতিয়া মই এইখিনি মিক্সি এটাত জুচ বনাম। আমাৰ আপেলৰ জুচ ৰেডি হৈ গ'ল। আমাৰ মানে ধুনুই আপেল নাখায়, তাক মই এনেকুৱাকৈ জুচ বনাই খাওঁ।